হেল্ল' গাইজ, এচামুচ চেনিৰ লগত মাত্ৰ এটা বস্তু মিহলাই আপুনি সুন্দৰ হৈ পৰক। স্কিনখন ধুনীয়া গ্ল'য়িং, শ্বাইনিং আৰু ৰ'দে পৰাৰ পৰা ৰক্ষা কৰিবলৈ এই ফেচ জেলটো ঘৰতে প্ৰস্তুত কৰি মুখত এপ্লাই কৰক আৰু আপোনালোকে লাভ কৰক এখন সুন্দৰ বগা, উজ্জ্বল আৰু গ্ল'য়িং। কম খৰচতে আমি ঘৰতে বহি মুখখনৰ এটা ধুনীয়া শ্বাইনিং আৰু গ্ল'য়িং আনিব পাৰোঁ। মুখৰ নোমৰ গুৰিবিলাকৰ যিবিলাক ছিদ্ৰ থাকে সেই ছিদ্ৰবিলাক ধূলি মাকতিয়ে যিবিলাক ছিদ্ৰ বন্ধ কৰি দিয়ে, ছিদ্ৰবিলাক আঁতৰাই এখন ধুনীয়া গ্ল'য়িং, স্মুথ আৰু শ্বাইনিং স্কিন আপোনাক উপহাৰ দিব। তেনেহ'লে দেৰিনো কিহৰ, আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। নমস্কাৰ, মোৰ ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৱে বহুত ভালে কুশলে আছে। আজি মই পুনৰ আপোনালোকৰ মাজলৈ মুখৰ যত্নৰ ওপৰত এটি ভিডিঅ' লৈ আহিছোঁ। নিশ্চয় ভিডিঅ'টো আপোনালোকে আদৰি ল'ব বুলি আশা কৰিলোঁ। আজি মই মাত্ৰ এচামুচ চেনিৰ লগত এটা বস্তু যোগ কৰি ধুনীয়া গ্ল'য়িং, শ্বাইনিং আনিব পাৰোঁ। যিটো হোম ৰেমেডি আপোনালোকলৈ আগবঢ়াম, এই হোম ৰেমেডিটোৱে মুখত এটা ধুনীয়া গ্ল', শ্বাইনিং, মুখখন একে হোৱাইট কৰি দিব। লগতে আমি ৰ'দত ওলাই গ'লে যে মুখখন ৰ'দে পুৰি ক'লা কৰি পেলাই, সেইবিলাকো আঁতৰাব। লগতে ডাৰ্ক চাৰ্কুল আৰু যিবিলাকৰ পিম্পলৰ সমস্যা আছে, এই সকলোবোৰ সমস্যা হোম ৰেমেডিটোৱে নিৰ্মূল কৰিব। আহকচোন তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। তাৰ আগতে মই আপোনালোকক এটি অনুৰোধ কৰোঁ, যিসকলে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। লগতে কাষতে থকা বেল আইকনটো টিপি দিব। আহক তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। চেনি ভাল স্ক্ৰাব হয় এটা। চেনিটোৱে আমাৰ স্কিনৰ যিবিলাক ডাৰ্ক স্পট থাকে আৰু নোমৰ গুৰিবিলাক ধূলি মাকতিৰ ফলত বিন্ধাবিলাক বন্ধ হৈ যায়, ছিদ্ৰবিলাক, সেই সকলোবোৰ চাফা কৰাৰ কাৰণে চেনিটো বহুত ভাল। আমি যিহেতু মধ্যবিত্ত লোক হয়, বহুতো আমাৰ টকা পইচা নাই, গতিকে আমি এনেকুৱাকৈ ঘৰুৱাভাৱে কিছুমান ৰেমেডি তৈয়াৰ কৰি ঘৰতে ধুনীয়া হৈ থাকিবলৈ পাৰোঁ। এতিয়া মই মিশ্ৰণটো প্ৰস্তুত কৰিবৰ কাৰণে লৈছোঁ এচামুচ চেনি। এটা লাগিব কণী। এই কণী আৰু চেনিখিনিৰে এটা ধুনীয়া জেল বনাম। কণীটো ভাঙি লৈ ইয়াৰ অকল বগা অংশখিনিয়ে মই ইয়াত যোগ কৰিম। এতিয়া এইখিনি ধুনীয়াকৈ ফেটি ল'ম, যাতে চেনি আৰু কণীত বিজলুৱা অংশখিনি যাতে একেবাৰে মিহলি হৈ যায়, তেতিয়ালৈকে মই এনেকৈ ফেটিম। এয়া কি ধুনীয়াকৈ ফেন ওলাইছে, দেখিছে? এতিয়া মোৰ মাছাজ জেলটো প্ৰস্তুত হৈ গ'ল। এতিয়া মই মুখত এপ্লাই কৰি আপোনালোকক দেখুৱাম। প্ৰথমতে মুখখন ধুনীয়াকৈ ক্লিনজিং বা ফেচ ৱাছেৰে ধুই ল'ব লাগিব। পৰিষ্কাৰ মুখতে এই ৰেমেডিটো এপ্লাই কৰিব লাগিব। এয়া মই লগাই দেখুৱাইছোঁ। এনেকৈ এপ্লাই কৰিলে মুখখন এটা ধুনীয়া শ্বাইনিং আহিব, গ্ল' আহিব। আৰু ইয়াত খৰচো যিহেতু কম, গতিকে আমি এনেকৈ ঘৰতে বহি নিজৰ স্কিনৰ যতন ল'ব পাৰোঁ। ইয়াত কোনো খৰচ নাই। কণীটো ঘৰে ঘৰে থাকেই, চেনিটো ঘৰতে থাকেই। বিনা খৰচতে আমি এখন ধুনীয়া স্কিন লাভ কৰিব পাৰোঁ। আপুনি এই জেলটো শৰীৰৰ যিকোনো অংশতে লগাব পাৰে। এইটো বয়সৰ চাপ কৰিবলৈ নিদিয়ে, এণ্টি এজিঙৰ কাম কৰিব। ৰ'দ লাগি মুখখন ক'লা পৰাটো ৰোধ কৰিব। মুখৰ যিবিলাক পিম্পলছ আছে, এই পিম্পলছবিলাকো নোহোৱা কৰিব। এতিয়া ধুনীয়াকৈ মই লগাই লৈছোঁ। এতিয়া ধুনীয়াকৈ এইখিনি এনেকৈ লাহে লাহে শ্ল'লি এনেকৈ মাছাজ কৰিম। শ্ল'লি এনেকৈ মাছাজ কৰিম। 10 মিনিট সময় মাছাজ কৰিব।
10 মিনিট মাছাজ কৰাৰ পিছত 10 মিনিট আকৌ ৰাখি দিব। শুকোৱাৰ পিছত অকল পৰিষ্কাৰ পানীৰে মুখখন ধুই ল'ব। আজিলৈ ইমানতে সামৰিছোঁ। যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। সদায় ধুনীয়া হৈ থাকক, সুস্থ থাকক আৰু হাঁহি থাকক। নমস্কাৰ। জয় আই অসম।